Hi friends, মই শিখাই পুনৰ এবাৰ স্বাগতম জনাইছো আপোনালোকক মোৰ চেনেললৈ। So friends, আজি ভিডিওটো টপিকটো হল কালেনচো। এক গছজোপা সকুলেণ্ট হয় আৰু আমি জানো যে সকুলেণ্ট এবিধ এনেকুৱা প্লান্ট যাৰ পাতবোৰতে পানী ষ্টোৰ থাকে আৰু আমি ইয়াত বেছি পানী দিব নালাগে, বেছি পানী দিলে মৰি যায়। এই গছজোপা বিভিন্ন ৰঙতে পোৱা যায়, যেনে ৰঙা, হালধীয়া, কমলা। মোৰ তাত কিন্তু ৰঙাজোপাহে আছে, বেলেগ কেইজোপা নাই বাৰু। এই গছজোপাৰ মাটিটো পূৰা শুকাই গ'লেহে পানী দিব লাগে। চ' মোৰো মাটিটো পূৰা শুকাই গৈছিল, সেইকাৰণে মই আজি পানী দি লৈছোঁ ধুনীয়াকৈ। পাতবোৰতো ধুনীয়াকৈ পানী দিছোঁ আৰু মাটিখিনিতো দিছোঁ। চ' আপোনালোকেও মাটিটো শুকাই গ'লেহে পানী। মোৰ এই গছ তিনিজোপা ফাৰ্ষ্টতে মাটিত আছিলে আৰু যোনখিনি ঠাইত আছিলে সেইখিনিত বেছি ৰ'দ নপৰে। চ' তাত কলি বহুত ওলাইছিল কিন্তু ফুলা নাছিলে। সেইটো কাৰণে মই মোৰ গছকেইজোপা টাবত শ্বিফ্ট কৰিলোঁ। টাবত শ্বিফ্ট কৰি মই ৰ'দ পৰা ঠাইত থ'লোঁ, তেতিয়াহে মোৰ গছকেইজোপা মানে ফুলা ষ্টাৰ্ট কৰিল। চ' এই গছজোপা ফুলিবলৈ ৰ'দ লাগিবই। আপোনালোকে এই গছজোপাক ইনড'ৰ ৰাখিব নোৱাৰে, ইনড'ৰ ৰাখিলে ইয়াৰ ফুল নাপাব আপোনালোকে। মই ইয়াতে কলিয়াছৰ কাটিংছ এটা লগাইছিলোঁ কালেনচোৰ লগতে, সেইটো ছাকচেছফুল হৈছে। এতিয়া গছজোপা অলপ দূৰৰ পৰা দেখাব ট্ৰাই কৰিছোঁ। খুব ধুনীয়াকৈ ফুলিছে তিনিওজোপা, এতিয়াও কলি ওলাইয়ে আছে। আৰু এই গছজোপাৰ ফুলবোৰ লং লাষ্টিং হয়, বহুত দিনলৈকে ফুলি থাকে, এটলিষ্ট এমাহমানটো ফুলি থাকেই। আৰু আপোনালোকে যিকোনো ফ্লাৱাৰিং প্লাণ্টৰে বেছিকৈ পাত থাকিলে পাতবোৰ ছিঙি দিব, ময়ো ছিঙি দিওঁ, তেতিয়া বেছিকৈ ফুল ফুলে। এয়া আকৌ কলি ওলাইছেই। পাতবোৰ ছিঙি দিলে বেছিকৈ ফুল পাব, চ' পাতবোৰ ছিঙি দিব মোৰ দৰে। এই গছজোপাৰ আপোনালোকে পাতেৰেও প্ৰপেগেট কৰিব পাৰে বা এনেকৈ সৰু ডাল লৈও প্ৰপেগেট কৰিব পাৰে। বহুত জলদি লাগি যায়, পাতৰ পৰাও হয়। পাতবোৰ দেখিছেই পূৰা মোটা মোটা হয় আৰু ফুল নুফুলিলেও পাতবোৰ ধুনীয়া লাগে। গছজোপাটো বাৰমাহেই থাকে, চ' এইজোপা ফুল আপোনালোকে লগাব পাৰে। এনেকুৱা সৰু সৰু কাটিংছ লগালেই হৈ যাব। মই ফ্লাৱাৰিং টাইমটো গ'লে এই গছজোপাৰ কাটিংছ লগাম। চ' এইজোপা ঠাণ্ডা দিনৰ এবিধ বেষ্ট প্লাণ্ট হয়, চ' আপোনালোকে গাৰ্ডেনত লগাবই। এই গছজোপা মই বাকেট এটাত ৰুইছোঁ, খালী টাব নাছিলে, এইটো কাৰণে মই বাকেট এটাতে ৰুই দিছোঁ গছজোপা। মই এই গছজোপা এডালৰ পৰাই তিনিডাল বনাই লৈছোঁ। এই গছজোপা বহুত সহজে মাল্টিপ্লাই কৰিব পাৰি। মই এডালৰ পৰাই তিনিজোপা বনাই লৈছোঁ। আপোনালোকেও এই গছজোপা এডাল আনিলেই হ'ল, তাৰপিছত আপোনালোকে নিজেই মাল্টিপ্লাই কৰিব পাৰিব। এই গছজোপাত একদম কেয়াৰ নালাগে, পানীও খুব কম দিব লাগে, বেছি ফাৰ্টিলাইজাৰ্ছো দিব নালাগে। যিহেতু ছাকুলেণ্ট হয় চ' এই গছজোপা লগাওক, ল' মেইনটেনেঞ্চ প্লাণ্ট হয় আৰু লগতে ফুল নুফুলিলেও ভাল লাগে আৰু বাৰমাহো থাকে। চ' এই গছজোপা লগাবই লাগে আপোনালোকে। কালেনচোৰ লগতে মই মোৰ গাৰ্ডেনত থকা কিছুমান এভাৰগ্ৰীণ প্লাণ্ট দেখাব ট্ৰাই কৰিছোঁ। মোৰ গাৰ্ডেনৰ চব প্লাণ্টছ এভাৰগ্ৰীণে হয়, কিয়নো মোৰ ছিজনেল প্লাণ্টছ বেছি ভাল নালাগে। চ' মই ছিজনেল প্লাণ্টছ বেছি নিকিনো নাৰ্চাৰীৰ পৰা, চব প্লাণ্টছ মই
পার্মানেন্টে কিনো, সো সেইবোৰে দেখাব ট্রাই কৰিছো আপোনালোক। এজোপা হল মোৰ এগ্লোনিমা, ইয়াৰ বহুত উলাইছে, এতিয়া মই বেলেগ টাবত শিফট কৰিব লাগিব। দেন মোৰ সাইডত আছে এজোপা ডেফিন বেকিয়া, ইয়াৰ মোৰ বহুতকেইটা ভেৰাইটিজ আছে, পিছত দেখুৱাম বাৰু। সাইডত আছে অক্সিলিয়াস ট্ৰায়াংগুলাৰিছ। দেন এইটো ফালে আছে মোৰ ফৰ্ণ, ফৰ্ণৰো বহুতকেইটা ভেৰাইটিজ আছে, পিছত দেখুৱাম বাৰু। দেন ছাইডত আছে এইজোপা আকৌ পিচ লিলি। সো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদিহে ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, আৰু এই গছজোপাৰ কথা আৰু কিবা জানে যদি মোক জনাব। থেংকছ ফ্ৰেণ্ডছ।